নমস্কাৰ বন্ধু বান্ধৱীসকল পি টি হোম কিটচেনৰ ফালৰ পৰা মই পিটি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চোলা বতৰা এটা বহুতেই ধুনীয়া ৰেচিপি এই চোলা ভাতৰাৰ ৰেচিপিটো মোৰ ল'ৰাৰ ফেভৰেট ৰেচিপি হয় আৰু চবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল মই আজি পিঁয়াজ নহৰু নিদিয়াকৈ এই চোলা ভাতৰাৰ ৰেচিপিটো বনাম পিঁয়াজ নহৰু নিদিয়াকৈ কেনেকৈনো চোলা ভাতৰাৰ ৰেচিপিটো বনালোঁ তাৰ কাৰণে ভিডিঅ'টো আগলৈ চাওকচোন ইয়াত পাৰাতত মই ময়দা লৈ লৈছোঁ ময়দাত নিমখ এড কৰি দিছোঁ আধা চামুচ দুই চামুচ ৰিফাইন তেল এড কৰি দিছোঁ দুই চামুচ দৈ এড কৰি দিছোঁ আধা চামুচ চেনি এড কৰি দিছোঁ আৰু লগতে এড কৰি দিছোঁ আধা চামুচতকৈ কম জিৰা যিটো কলঞ্জী বুলিও কয় এতিয়া এইখিনি ভালদৰে মিলাই ল'ম গোটেইখিনি ভালদৰে মিলাই লোৱাৰ পিছত ইয়াত অলপ অলপকৈ পানী এড কৰি এইটোৱে কোমলকৈ আটাৰ দৌটো লগাই ল'ম মানে এইখিনি যেতিয়া আটাখিনি মাৰোঁ নহয় মাৰোঁতে ইয়াত পানীৰ পৰিমাণটো এবাৰতে একেলগে দি দিব নালাগে কমাই কমাই দিব লাগে আৰু আটাটো মানে আমি কোমলকৈ সানিব লাগে ইয়াতে মানে ভতৰাৰ কাৰণে যদি আপোনালোকে ভতৰাৰ প্ৰতিটো ষ্টেপ ফ'ল' কৰে নহয় এনেদৰে আটাটো সানে নহয় তেতিয়াহ'লে কি ভতৰাটো মানে বহুত ধুনীয়াকৈ ফুলি যাব কিছুমানৰ কি হয় মানে ভতৰাটো নুফুলে কিন্তু ইয়াত মই বেকিং পাউদাৰ বা বেকিং চ'দা একোৱেই দিয়া নাই তথাপিতো ভতৰাটো কোমল কোমল আৰু ধুনীয়াকৈ ফুলি যাব আৰু ইয়াত চাওক মোৰ আটাখিনি সানি হৈ গ'ল এতিয়া মই এটা বাচন দি ঢাকি পেলাই থৈ দিম আৰু দহ মিনিটৰ কাৰণে এইখিনি ৰেষ্ট কৰিবলৈ দিম ঢাকি থোৱাটো ধওঁতে সদায় বাচন দিয়ে ঢাকি থ'ব লাগে কাপোৰ দি ঢাকি থ'ব নালাগে আনফালে মই চোলাখিনি ৰাতিয়ে ভিজাই থৈ দিছিলোঁ ভিজাই পেলাই মই তিনিটা চিটি লগাই পেলাই কুকাৰত বইল কৰি ল'লোঁ আৰু এইখিনি যেতিয়া মই বইল কৰিছিলোঁ ইয়াত আধা চামুচ নিমখ এড কৰি দিছিলোঁ তাৰ বাহিৰে বেলেগ একো দিয়া নাই চাৰি পাঁচটা চিটি লগাই পেলাই চিটিত লগালেই মানে কাবুলী বুটখিনি ধুনীয়াকৈ সিজি যায় আৰু সেইটো আপোনালোকে চাই ল'ব আৰু বুটখিনি সিজাই ল'ব মোৰ ভিডিঅ'টো বহুত দীঘল হৈ যায় কাৰণে বুটখিনি ভিজোৱা কৰাটো দেখা নাই আনফালে মই এতিয়া কাবুলি বুটৰ গ্ৰেভিটো বনাবৰ কাৰণে এটা কেঁচা আলু লৈ লৈছোঁ আলুটো ভালদৰে ধুই বাকলি গুচাই পেলাই মিহি মিহিকৈ কাটি লৈছোঁ মিক্সাৰ জাৰত আৰু লগতে বইল কৰি থোৱা কাবুলি চানা কেইটামানো ইয়াত এড কৰি দিছোঁ বেছি নহয় দহ বাৰটামান এড কৰি দিছোঁ আৰু একদম মিহিকৈ ধুনীয়াকৈ পেষ্ট বনাই এইটো পিচি লৈছোঁ মিক্সাৰজাৰত এটা বিলাহী দুটা কেঁচা জলকীয়া আৰু এক ইঞ্চি আদাও লৈ লৈছোঁ এইখিনিও মই পিচি পেলাই পেষ্ট বনাই ল'ম আনফালে এটা কেৰাহীত দুই চামুচ তেল গৰম কৰি লৈছোঁ তেলটো আপোনালোকে যিকোনো তেলেই ল'ব পাৰে তেলটো একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত এক চামুচ জিৰা এড কৰি দিছোঁ এটা তেজপাত এড কৰি দিছোঁ লগতে দুটা শুকান জলকীয়াও এড কৰি দিছোঁ অকণমান দহ বিছ ছেকেণ্ডমানৰ কাৰণে ফ্ৰাই কৰি ল'ম গোটেই জিৰা আৰু তেজপাতখিনি তাৰপিছত পিচি থোৱা আলুৰ যোনটো পেষ্ট হয় নহয় সেইটোও এড কৰি দিম এড কৰি পেলাই এক মিনিটমানৰ কাৰণে ল' ফ্লেমত এইখিনি সিজিবলৈ দিম কাৰণ আলুটো আমি কেঁচা লৈছোঁ কেঁচা লৈছোঁ যিহেতু আলুখিনি সিজিবই লাগিব তাৰ কাৰণে ল' ফ্লেমতে ভালদৰে লৰাই পেলাই আলুখিনি সিজিবলৈ দিম যেতিয়া আলুখিনি পিচি লৈছোঁ যেতিয়া সিজিবলৈ বহুত বেছি সময় নালাগে এক মিনিটমানত আলুখিনি সিজি যায় আৰু যেতিয়া সিজি যাব নহয় ইয়াৰ কালাৰটো চেঞ্জ হৈ যাব আপোনালোকে দেখিয়ে গম পাই যাব আলুখিনি সিজি যোৱাৰ পিছত যোনখিনি বিলাহী কেঁচা জলকীয়া আৰু আদা ডিপিচ বনাই থৈছিল নহয় সেইখিনিও মই এড কৰি দিম বিলাহী এড কৰাৰ লগতে নিমখ এড কৰি দিম ধ্যান ৰাখিব যে নিমা নিমখটো আমি কাবুলী বুটটো যেতিয়া বইল কৰিছিলোঁ তেতিয়াও এড কৰিছিলোঁ সেইটো পৰিমাণতে নিমখ এড কৰিব লাগিব নিমখ এড কৰি পেলাই এইখিনি ভালদৰে মিলাই ল'ম আৰু যেতিয়া বিলাহীয়ে মানে তেলটো এৰি দিব দেখিবই কিনাৰত তেল তেল হৈ যাব তেনেকুৱাতে ইয়াত আমি শুকান মছলা এড কৰি দিম শুকান মছলাত মই ইয়াত এড কৰিছোঁ আধা চামুচ হালধি পাউদাৰ এক চামুচ ধনিয়া পাউদাৰ আধা চামুচ জলকীয়া গুড়ি জলকীয়া গুড়িটো মোৰ জ জাল থকা হয় সেইকাৰণে মই আধা চামুচেই এড কৰিছোঁ আপোনালোকৰ যদি কম জাল থকা হয় তেতিয়াহ'লে বেছিকৈও এড কৰি দিব পাৰে এক চামুচো এড কৰি দিব পাৰে আৰু যদি কাশ্মীৰ ৰেড চিলি পাউদাৰ এড কৰিব বিচাৰে তেতিয়াহ'লে কাশ্মীৰ ৰেড চিলি পাউদাৰ এড কৰিব পাৰে কিন্তু মই অলপ দেৰিকৈ এড কৰিম কাশ্মীৰ ৰেড চিলি পাউদাৰটো আৰু এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম মিলাই লোৱাৰ পিছত ইয়াত দেখিছেনে ধুনীয়াকৈ মছলাখিনি সিজি গ'ল কিনাৰত তেল এৰি দিছে মই ইয়াত দুই চামুচমান পানীও এড কৰি দিছোঁ যাতে মছলাটো খুব ভালদৰে সিজি যায় শুকাই নাযায় তাৰ কাৰণে ইয়াত মোৰ মছলাখিনি ভালদৰে সিজি গ'ল সিজি যোৱাৰ পিছত মই বইল কৰি থোৱা কাবুলি চানাখিনিও এড কৰি দিছোঁ কাবুলি বুটখিনি এড কৰি পেলাই ভালদৰে লৰাই ল'ম আৰু পানীৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে যদি ভাতৰ লগত খাব বিচাৰে তেতিয়াহ'লে পানী অকণ বেছিকৈ এড কৰিব আজি মই যিহেতু ভতৰাৰ লগত বনাইছোঁ তাৰ কাৰণে মই পানীৰ পৰিমাণটো অকণ কমাই দিছোঁ আৰু ইয়াৰ পৰা দুটামান মই কাবুলি বুট উলিয়াই লৈছোঁ এটা বাচনত উলিয়াই পেলাই সেইকেইটা ভালকৈ হাতে মানে একদম বা হেতাখন দি পেলাই মানে পূৰা ধুনীয়াকৈ মিহি কৰি দিব আৰু তাৰপিছত এড কৰি দিব এনে এইটো কৰিলে মানে কি হয় কাবুলী পুতৰ চব্জিটো মানে ডাঠ হৈ যায় গ্ৰেভিটো অকণ ডাঠ হৈ যায় আৰু আনফালে আটাখিনিও মোৰ ৰেষ্ট কৰি ল'লে এইখিনি এতিয়া হাতে অকণমান মঠি ল'ম মঠি লৈ পেলাই ইয়াৰ আমি মানে যেনেকৈ ৰুটি বা পুৰি নৰ্মেল পুৰি বনাওঁ তেনেকৈ লৈ লাড়ু বনাই ল'ম লাড়ু বনাই পেলাই সাধাৰণ হিচাপত পুৰি বনাই ল'ম আৰু পুৰিটো বেলিবৰ কাৰণে যদি মানে অকণমান অসুবিধা নিচিনা হয় তেতিয়াহ'লে অকণমান তেল লগাই ল'ব কিন্তু শুকান আটা ব্যৱহাৰ নকৰিব এই ভতৰাটো বনাবৰ কাৰণে আৰু মোৰ হিচাপততো তেলৰো প্ৰয়োজন নহয় ধুনীয়াকৈ পেলাই যায় একেবাৰে সহজতে যিহেতু ময়দা হয় আটা ল'লে মানে অকণমান কষ্ট হয় কেতিয়াবা আৰু আজি মই যিহেতু ময়দাই লৈছোঁ ভতৰা বনাইছোঁ তাৰ কাৰণে মানে একেবাৰে সহজতে বেলিব পাৰি সেয়া চাওক ইমান ধুনীয়াকৈ বেলা গৈছে ভতৰাটো বেলোঁতে বহুত বেছি পাতল কৰিও দিব নালাগে আৰু বহুত বেছি ডাঠকৈও ৰাখিব নালাগে নৰ্মেল যেনেকৈ আমি ৰুটি বেলু নহয় তেনেকেই বেলি ল'ব লাগে আৰু ইয়াৰ চাইজটো আপোনালোকে নিজৰ হিচাপ অনুসৰি কৰিব পাৰে ডাঙৰকৈ বা গোলকৈও কৰিব পাৰে বা দীঘলীয়া চেপতো কৰি ল'ব পাৰে যেনেকৈ পচন্দ হয় তেনেকেই বেলি ল'ব পাৰে আৰু ইয়াৰ চাওক মোৰ এটা ভতৰা বেলি হৈ গ'ল মই নৰ্মেল গোলকৈয়ে বেলিছোঁ একে পূৰা গোল গোলো হোৱা নাই আৰু তাৰপিছত এইখিনি একদম পূৰা গৰম গৰম তেলত এড কৰি দিব তেলটো পূৰা ধোঁৱা ওলোৱাকৈ গৰম হৈ যাব লাগিব তেলত এড কৰাৰ পিছত হেতাখন দি ওপৰৰ পৰা অকণমান দবাই দিব ধুনীয়াকৈ ফুলি আহিব দেখি লগতে আৰু যদি পুৰিটো আপোনালোকে পূৰা ৰঙা কৰিব নিবিচাৰে তেতিয়াহ'লে গেছৰ ফ্লে ফ্লেমটো ল' টো মিডিয়াম কৰি দিব মই কিন্তু ৰঙা হৈ গ'লে বেছি ভাল পাওঁ মই মানে কি মোৰ ল'ৰাটোৱে বেছি ভাল পায় মই আৰু এটা পুৰি ফ্ৰাই কৰি দেখাই দিছোঁ দেখিছেনে তেলত এড কৰি দিছোঁ গৰম গৰম তেলত ওপৰৰ পৰা হেতাখনে অকণ অকণকৈ মানে কোমল কোমল হাতেৰে দবাই দিব দেখিছেনে কিমান ধুনীয়াকৈ ফুলি গৈছে ইয়াত নাতো মই বেকিং পাউদাৰ দিছোঁ না বেকিং চৌদা দিছোঁ কিন্তু বহুতেই ধুনীয়া কোমল হয় আৰু খাবলৈ বিৰাটেই টেষ্টি হয় ইয়াৰ কালাৰটোৰ কথা আগতো কৈছোঁ যদি আপোনালোকে ৰঙা কৰিব নিবিচাৰে বগা কৰিব বিচাৰে তেতিয়াহ'লে মানে গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিব মোৰ ল'ৰাটোৱে যিহেতু ৰঙা পুৰি ভাল পায় সেইকাৰণে মই হাই ফ্লেমতে পুৰিকেইটা ফ্ৰাই কৰিছোঁ কিন্তু পুৰিকেইটা ফ্ৰাই কৰোঁতে তেলটো পূৰা ধুনীয়াকৈ গৰম হ'ব লাগিব আনফালে আমাৰ চোলাও ৰেডি হৈ গ'ল চোলাটো দেখি গম পায় যে কিমান ডাঠ হৈ গৈছে ইয়াত মই এক চামুচ কিটচেন কিং মছলা এড কৰি দিছোঁ আৰু আধা চামুচতকৈ কম মই কচুৰি মেথি এড কৰি দিছোঁ কিটচেন কিং মছলা নাথাকিলে গৰম মছলা এড কৰিব পাৰে বা চোলা মছলাও এড কৰি দিব পাৰে বা ইয়াত ধনিয়া পাতো এড কৰি দিব পাৰে এই চ'লা চব্জিটো আমাৰ ৰেডি হৈ গ'ল আপোনালোকে ছাৰ্ভ কৰিব পাৰে কিন্তু মই এইটো আৰু অকণমান টেষ্টি কৰিবৰ কাৰণে মানে মই ইয়াত এটা তৰ্কা লগাম তৰ্কাত মই দুই চামুচ ঘিও গৰম কৰি লৈছোঁ ঘিটো ভালদৰে গৰম হৈ যোৱাৰ পিছত দুটা কেঁচা জলকীয়া দীঘলকৈ কাটি এড কৰি দিছোঁ ওপৰৰ পৰাই আধা চামুচ কাশ্মীৰ ৰেড চিলি পাউদাৰ এড কৰি দিছোঁ দি ভালদৰে মিলাই দিম চব্জিখিনিৰ ওপৰত এড কৰি পেলাই এইটো মানে কৰিলে কি হয় চব্জিটো কালাৰটো বহুত ধুনীয়া আহে মানে দেখিবলৈ ভাল লাগে হোটেল বা ৰেষ্টুৰেণ্টত বনোৱা ধৰণে লাগে বাকী আপোনালোকে স্কিপো কৰিব পাৰে আপোনালোকে যদি এনেকৈ চোলা বতৰা চব্জি বনাই খোৱা নাই মানে কেঁচা আলুৰ গ্ৰেভি কৰি পেলাই যদি চোলাৰ চব্জিটো বনোৱা নাই এবাৰ বনাই পেলাই খাই চাবচোন বহুতেই টেষ্টি হয় মোৰ ভিডিঅ'ত দেখুওৱা প্ৰতিটো ষ্টেপ ফ'ল' কৰি যদি আপুনি ভতৰাৰ আটাটোও শানে নহয় তেতিয়াহ'লে ভতৰাকেইটাও বহুত ধুনীয়াকৈ ফুলিব আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেলাইকণটোও প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে